ঋতুপৰ্ণা শইকীয়াৰ এটি কবিতা প্ৰেম। ফাগুনৰ লঠঙা ডালবোৰত প্ৰেম থাকে, প্ৰেম থাকে বসন্তই সেউজীয়া কৰা গছবোৰতো। ক'ত বিচাৰি পায় আপুনি প্ৰেমবোৰ? কুলু কুলুকৈ বৈ যোৱা নদীখনত, নে ভালপোৱাৰ এসাগৰ সম্ভাৱনা সিঁচি গীত গোৱা চৰাই জাকত? আপুনি হৃদয়ৰ দুৱাৰ মেলি চাওক, চাৰিওফালে কেৱল প্ৰেম দেখিব। মাথো আপুনি চকুত স্বচ্ছতাৰ এযোৰ চশমা পিন্ধিব, মগজুত চৰ্তহীন ভালপোৱাৰ এযোৰ পোছাক। হেৰুৱাৰ বিষাদ আৰু অভিমানক সূচাই কৰা তীক্ষ্ণ আঘাতে থকা সৰকা কৰা হিয়াখনেও এটা নিৰলা পজা বিচাৰে, য'ত চকুপানীবোৰ শুই পৰে আৰু প্ৰেম প্ৰেম লগা অনুভৱবোৰ জি উঠে। তেনেহ'লে অহংকাৰবোৰ এৰি নিদি আপুনি জীৱনক কিয় দোষে? নিৰাশাৰ পাহিবোৰ যদি তৎক্ষণাত সৰে, প্ৰেমৰ পাহিবোৰে যদি এপাহ ৰঙীন ফুল আঁকে, আৰু হাঁহিবোৰে সপোন ৰচে, জীৱন যে কিমান হাঁহিব, জীৱন নিশ্চয় জিকিব।